নমস্কাৰ বন্ধুসকল, কি খবৰ? নিশ্চয় ভালে আছে। আজি আমি কথা পাতিম নতুন এটা ভিডিঅ'ৰ বিষয়লৈ। আহক তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ থৈছোঁ এটা কথা, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকন টিপিব, বেল আইকন টিপি অলত ক্লিক কৰিব, অল ক্লিক কৰি লাইক কমেণ্ট কৰিব। দুটা এপৰ বিষয়লৈ ক'ম। দুটা এপত আপোনালোকে ডেইলি টাস্ক কৰি, টাস্ক কমপ্লিট কৰি আপোনালোকে ইনকম কৰিব পাৰে। প্ৰথমটো হৈছে এম টিভি। ইয়াত আপোনালোকে চাওক, চাওক আপোনালোকে ইয়াত গৌত যদি এডভাৰটাইজ চায়, এডভাৰটাইজ চালে মানে আপোনালোকে, চৰি বন্ধুসকল, বৰষুণ দি আছে, ভালকৈ নহয় চাগে, শুনি নাপাব। আপুনি লাকী স্পিন কৰিব পাৰে। ইয়াত লাকী স্পিন কৰিলে মানে আপুনি কইন জিকিব, কইন জিকিলে আপুনি পইচা লৈ কনভাৰ্ট কৰিব পাৰে। মোৰ নেটটো শ্ল' আছে কাৰণে অহা নাই। নেক্সটত আপোনালোকে ট্ৰাই কৰিব পাৰে বনাছ টেক। ইয়াত আপোনালোকৰ 9 টকা এইবিলাক বনাছ পাব। বহুত কিছুমান আপোনাৰ কি ক'ম, আপুনি নিজে আপোনালোকে চাব পাৰে। আৰু নেক্সটো এপৰ নাম হৈছে, একেটাই কিন্তু অলপমান অলপ ডিফাৰেঞ্চ, এইটো হৈছে 1000 ৰুপি। ইয়াত চাওক আপোনাৰ পইচা দেখিলে চাগে লোভ লাগি যায়। এয়া হৈছে আপোনাৰ পুৰণাৰ পইচা, নতুন পইচা, পুৰণা নতুন চব পইচা আছে ইয়াত। এইটো অকণমান আপোনাৰ অপেন হওঁতে দেৰি লাগে। ইয়াত চাওক, গেট নিউ 100 ৰেচ ইনষ্টল অন, আপোনাৰ ইয়াত 10,000 টকা ইনকম কৰিব পাৰে। চৰি, 10,000 নহয়, 1,000 টকা। আৰু এইফালে আপুনি ডেইলি বেট ভিডিঅ' আপোনাৰ বহুত ইনকম আছে। আপোনালোকে এনেই মোবাইল চলাই টাইম পাছ কৰাত থাকি আপোনালোকে এইবিলাক গেম আপোনালোকে ডাউনলোড কৰিব পাৰে। ইয়াত গেম বুলিবলৈ নহয়, আপোনাৰ টাস্ক কমপ্লিট কৰিবলৈ ইনভাইট কৰিব লাগে, বন্ধুসকলক আমন্ত্ৰিত কৰিবলৈ। আমন্ত্ৰিত কৰিলে আপোনালোকে প্ৰতিটো আমন্ত্ৰিত টকা পাব। টকাকেইটা আপুনি বেংকলৈ বা পে'টিএমত ট্ৰাঞ্চফাৰ কৰিব পাৰিব, নহ'লে ৰিচাৰ্জ কৰিব পাৰে। আপোনালোকে জানেই হাগুত কিমান ইনষ্টল, হাগুৰ এডভাৰটাইজ থাকেই, যদি কিবাকিবি চালে হাগুৰ এডভাৰটাইজ আহে। চাওক হাগু আহিছে, আপোনালোকে হাগু এডভাৰটাইজ জানিছোঁ। আই হোপ আপোনাৰ কথাটো বুজি পালে আপোনালোকে। তেনেহ'লে আজিলৈ বাই বাই। জয় অসম, জয় ভাৰত।